পাইছোঁ। আগৰ কুৱেশ্যনটোৰ পিছত অৰ বুলি দিছিলে। ইয়াত কুৱেশ্যনটো আহিছিলে তলত দিয়া যিকোনো এটাৰ ওপৰত কেইহাৰিমান লিখা, ব্যৱহাৰৰ উদ্দেশ্য উল্লেখ কৰিবা। এটা দিছিলে এল ই ডি লেড লাইট ইমিটিং লাইট, আৰু এটা ফটোভলিটিক ডিভাইচেছ আলু নম্বৰটো 2+1 ঠিকে দিছিলে, নেটৱৰ্ক কেইহাৰিমান ওপৰত 1-1 আৰু ব্যৱহাৰৰ কাৰণে আপডে আছিলে। তো উত্তৰবিলাক লিখিছোঁ এনেদৰে, এল ই ডি পোহৰ বিক্ৰিয়ক ডায়ড কেইহাৰিমান লিখিবলৈ কৈছিলে। আজিকালি আখৰ আৰু সংখ্যা প্ৰদৰ্শন কৰা গণনা যন্ত্ৰ যেনে কেলকুলেটৰ, ঘড়ী আদিত বিস্তৰভাৱে এল ই ডি ব্যৱহাৰ কৰা হয়। গঠনত ই এটা অনুকূল বায়াছত ৰখা এটা পি এন জাংচন। ইয়াত ইলেক্ট্ৰন আৰু হোলবোৰ লগ লাগিলে জাংচনটোৰ পৰা পোহৰ বিকৃত হয়। আৰু আমাৰ উদ্দেশ্যটো দিছিলে এতিয়া ব্যৱহাৰৰ উদ্দেশ্য। ব্যৱহাৰৰ উদ্দেশ্যটো হৈছে যে কম ক্ষমতা আৰু কম ভল্টেজ প্ৰয়োগ কৰিব পাৰি, আৰু এটা লিখিবলৈ হ'ল কিন্তু দুটা লিখি দিছোঁ, আৰু বিকৃত পোহৰ পায় একবৰ্ণী। তাৰপিছত হৈছে আলোক বিভৱীয় কৌশল। আলোক বিভৱীয় কৌশলত সৌৰ শক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰিত কৰা হয়। উল্লেখযোগ্য যে সূৰ্যৰ পোহৰৰ বাহিৰেও যিবোৰ তৰংগৰ পতনৰ শক্তি অৰ্ধ পৰিবাহীটো প্ৰতিবেদনতকৈ বেছি, সেই সকলোবোৰ পোহৰ সুৰক্ষাত ব্যৱহাৰ কৰিব পাৰি। আৰু ইয়াৰ ব্যৱহাৰৰ উদ্দেশ্য হৈছে সূৰ্যৰ পোহৰৰ পৰা বিদ্যুৎ প্ৰবাহ সৃষ্টি হৈ থাকে। তাৰ পিছৰ প্ৰশ্নটোলৈ, পিছৰ প্ৰশ্নটো আছিলে পৰি বুলি দিছিলে যে ধাৰক এটা ধাৰকত্ব বুলিলে কি বুজায়। ফেৰাড আৰু পিকোফেৰাডৰ মাজৰ সম্বন্ধ লিখা। সমান্তৰাল পাতযুক্ত বায়ুধাৰক এটা ধাৰকত্বৰ প্ৰকাশ ৰাশি নিৰ্ণয় কৰা। ধাৰকৰ ধাৰকত্বত পৰা বৈদ্যুতিক পদাৰ্থৰ গুৰুত্বপূৰ্ণ প্ৰভাৱ আছে বুলি তুমি ভাবানে। মাক ডিষ্ট্ৰিবিউচনটো এনেকৈ কৈছিলে 1/2, 3 আৰু হাফ, আজিকালিতো 5, 5 নম্বৰ কৈছিলে এইটো। ইয়াৰ উত্তৰটো আমি এনেদৰে লিখিছোঁ, কোনো পৰিবাহীৰ বিভৱ একক পৰিমাণে বঢ়াবলৈ প্ৰয়োজনীয় আধানক তাৰ ধাৰণ ক্ষমতা বা ধাৰকত্ব বোলে। ফেৰাড আৰু পিকোফেৰাডৰ মাজৰ সম্বন্ধ যে 1 ফেৰাড = 10^12 পিকোফেৰাড বা 1 পিকোফেৰাড = 10^-12 ফেৰাড। আৰু আমাৰ প্ৰকাশ ৰাশি নিৰ্ণয় কৰিবলৈ কৈছিলে, এতিয়া প্ৰকাশ ৰাশিটো হ'ব সমান্তৰাল পাতযুক্ত বায়ুধাৰক এটা ধাৰকত্বৰ প্ৰকাশ ৰাখি। ইয়াৰ কাৰণে প্ৰথমে আমি সমান্তৰাল পাত দুখন ইয়াত তেনেকৈ ড্ৰ কৰি লৈছোঁ, এটাত পজিটিভ এইটো পাৰ্টত আৰু এইটোত নেগেটিভ, আৰু নেগেটিভ পাৰ্টটো আমি এইটো গ্ৰাউণ্ড কৰি ৰাখিছোঁ। যে ধৰা হ'ল এম আৰু এন এটা সমান্তৰাল পাত ধাৰকৰ ক্ৰমে ধনাত্মক আৰু ঋণাত্মকভাৱে আহিত পাত। ধৰা হৈছে পাত দুখনৰ প্ৰত্যেকৰে ক্ষেত্ৰফল এ আৰু ইহঁতত থকা আধানৰ পৰিমাণ ক্ৰমে +Q আৰু -Q। গতিকে ধনাত্মক পাতখনৰ আধানৰ পৃষ্ঠ ঘনত্ব, গতিকে σ = Q/A কৈছে, গতিকে ওপৰত চাৰ্জ দিব তলত পৃষ্ঠ ঘনত্ব, গতিকে আধানৰ, গতিকে ওপৰত কিউ তলত ই, আৰু পাত দুখনৰ মাজৰ বৈদ্যুতিক ক্ষেত্ৰ প্ৰাবল্য σ = Q/ε0। পাত দুখনৰ মাজৰ বিভৱবেদ এই ক্ষেত্ৰত বিপৰীতে একক ধনাত্মক আধান স্থানান্তৰিত কৰোঁতে কৰা কাৰ্য সমান। যদি পাত দুখনৰ মাজৰ দূৰত্ব যদি d হয় তেন্তে পাত দুখনৰ মাজৰ বিভৱবেদ Vm - Vn = ED বিভৱবেদটো আমি σ/ε d, σ পৃষ্ঠ ঘনত্ব পাইছিলোঁ তাৰ ভেলটো ভৰাই দিছোঁ Q/A তলে ε0 d বা Q/A εd। যদি এন পাতখন ভূমি সংযোগ কৰা হয় তেন্তে ইয়াৰ বিভৱ Vn = 0, গতিকে এম পাতৰ বিভৱবেদ Vm - Vn = Q/ε0 a d। এতেকে বায়ুধাৰকটো ধাৰকত্ব হ'ব C = Q/V, গতিকে কিউ থাকিলে আৰু ভি ভেলুটো আমি ইয়াত বহুৱাই দিলোঁ Q/ε0 a, অৰ্থাৎ আমি σ = εa/d। তাৰপিছত কুৱেশ্যনটোত দিছিলে যে ধাৰকৰ ধাৰকত্বত পৰাবৈদ্যুতিক পদাৰ্থৰ গুৰুত্বপূৰ্ণ প্ৰভাৱ আছে, ইয়াৰ ফলত ধাৰকৰ ধাৰকত্ব বৃদ্ধি হয়। তাৰ পিছৰ কুৱেশ্যনটো অথবা দিছিলে এই কুৱেশ্যনটোৰ লগতে, কুৱেশ্যনটো আছিলে R1, R2 আৰু R3 হ'ল তিনিটা ৰোধক, ইয়াৰ R2 আৰু R3 ৰোধকটো পৰস্পৰ সমান্তৰাল সজ্জাত সংযোগ হৈছে আৰু এই সজ্জাটো R1ৰ সৈতে শ্ৰেণীবদ্ধভাৱে সংযুক্ত হৈ আছে।
যদি মিশ্রিত বর্তনীটোর অন্তিম দুই মেরুর মাজৰ পার্থক্য বিভব পার্থক্য ভি হয় তেন্তে দেখুৱা যে বর্তনীটোত প্রহিত মুঠ বিদ্যুৎ হব আই ইজ ইকুয়াল টু ভি আর টু প্লাস আর থ্রি ডিভাইডেড বাই আর ওয়ান আর টু আর ওয়ান আর থ্রি প্লাস আর টু আর থ্রি। এই উত্তরটি করবর কারণে আমি প্রশ্নত দিয়া ধরনের আমি প্রশ্নত দিয়া মতে আর টু আর আর থ্রি উদ্ধকটা পরস্পর সমান্তরাল সজ্জাত সংযোগ হয়ে আছে, গতি আর টু আর আর থ্রি সমান্তরাল সজ্জাত আছে, গতি ইহা দুটার সমতুল্য ঊর্ধ্বৰ মান হব ওয়ান বাই আর প্যারেলাল বলে লিখেছ আর পি সাপোজ টু পি দিছো ওয়ান বাই আর টু প্লাস ওয়ান বাই আর থ্রি। এটা আমি কি পালোগে আর পি ইজিকাল টু আর টু আর থ্রি ডিভাইডেড বাই আর থ্রি প্লাস আর টু, এই সমীকরণ নম্বর আমি এক দিল। দ্বিতীয়তে যে এক নং সমীকরণত পোৱা সমতুল্য ঊর্ধ্বটো আর ওয়ান ঊর্ধ্বকৰ লগত শ্রেণীবদ্ধ সজ্জাত সংযোগ হয়ে আছে, গতি সমতুল্য ঊর্ধ্বৰ মান হব আর সিরিজটো আর ওয়ান প্লাস আর পি। এটা আমি এক নম্বর সমীকরণত পো আর পি ভ্যালুটো বহুয়াই দিল, বহুয়াই দিব আমি সিম্পলিফাই করে দিছো আর ওয়ান আর থ্রিটো, গতি আর ওয়ান আর ওয়ান আর থ্রিটো আর ওয়ানোর আর থ্রি প্লাস আর টু প্লাস হবো আর টু আর থ্রিটো মাল্টিপ্লাস হবো মাল্টিপ্লাই হবো প্লাস নয়। তারপর আমি ডিস্ট্রিবিউট লগ করে দিল আর ওয়ান আর থ্রি আর ওয়ান আর টু আর আর টু আর থ্রি থাকলে আমার কিমান গতি আর টু প্লাস আর থ্রি টু, এটা সিম্পলিফাই করেছো। এই যদি মিশ্রিত বর্তনীটোর দুই মূৰৰ মাজৰ বিভব পার্থক্য ভি হয় তেন্তে বর্তনীটোৰ প্ৰহিত মুঠ বিদ্যুৎ হব আই ইজ ইকুৱেল টু ভি বাই আর এটা সিরিজত থাকাটো, গতি ভ্যালুকেইটা পুট কৰি দিলোঁ। আর ভ্যালুটো পুট কৰি দিলোঁ ইয়াত থকা আর টু আর আর থ্রি উপলগুত যাবগৈ, তলত এইটো আর ওয়ান আর টু প্লাস আর ওয়ান আর থ্রি প্লাস আর টু আর থ্রি এই পার্ট টু থাকে, এটা সিম্পল হয়। এইটো ভি কোয়েশ্চনটো আহিছিলে যে বৃত্তাকাৰ প্ৰবাহ কুণ্ডলীত অক্ষস্থ পুণ্ডবিন্দুত চৌম্বক ক্ষেত্ৰ নিৰ্ণয় কৰা, বৃত্তাকাৰ প্ৰবাহ কুণ্ডলীৰ কেন্দ্ৰটো চৌম্বক ক্ষেত্ৰ নিৰ্ণয় কৰা, ফ'ৰ প্লাছ ওৱান ফাইভকৈ দিছিলে। আমি এনেকৈ লুপ এটা আঁকি লৈছোঁ, এইটো ড্ৰায়গ্ৰামটো ড্ৰ কৰি ল'ব লাগে প্ৰথমতে। এইটো এতিয়া লিখিছোঁ আমি ধৰা হওক আৰ ব্যাসাৰ্ধৰ কুণ্ডলী এটাৰ মাজেদি স্মল আই বিদ্যুৎ প্ৰবাহ চালিত হৈছে আৰু ইয়াৰ কেন্দ্ৰ অ'ৰ পৰা ডি দূৰত্বত ইয়াৰ অক্ষত থকা পি বিন্দুত চৌম্বক ক্ষেত্ৰৰ প্ৰাবল্য নিৰ্ণয় কৰিব লাগে। আমি প্ৰথমে কুণ্ডলীটোৰ এটা ক্ষুদ্ৰ অংশ এম এনৰ বাবে পি বিন্দুত সৃষ্টি হোৱা চৌম্বক ক্ষেত্ৰৰ কথা বিবেচনা কৰোঁ। ধৰা হৈছে এম এনৰ দৈৰ্ঘ্য ডি এল আৰু পি বিন্দুৰ পৰা ইয়াৰ দূৰত্ব এ, গতিকে বায়ত চেপাটৰ সূত্ৰ অনুসৰি ডি এলৰ মাজেদি যোৱা প্ৰবাহৰ বাবে পি বিন্দুত চুম্বক ক্ষেত্ৰ পাবলৈ হ'ব ডি বি ইকুৱেল টু মিউ নট বাই ফ'ৰ পাই আই ডি এল ক্ৰছ এ ডিভাইডেড বাই এ কিউব, এটা সমীকৰণ নম্বৰ আমি সমীকৰণ হয় আচলতে এ কিউব দেই এক বুলি ল'ব পাৰোঁ। যিহেতু ভেক্টৰ ডি এল কাগজৰ পৃষ্ঠত নম্বৰভাৱে আছে, গতিকে ডি এল ক্ৰছ এ কাগজৰ ভেক্টৰ এ কাগজৰ পৃষ্ঠত থাকিব, ডি বি কাগজৰ পৃষ্ঠত অক্ষৰ লগত থিতা কোণ কৰি থাকিব, গতিকে ডি বি ইকুৱেল টু মিউ নট আই ডি এল বাই ফ'ৰ পাই এ স্কুৱাৰ, আমি এ স্কোয়ার ভ্যালুটো বহাই দিছো ইয়াত যেহেতু এইটো এ স্কোয়ার আছিলে, গতি আমি পাইথাগোরাসৰ ফর্মুলা অনুযায়ী ভ্যালুটো বহাই দিলো আর স্কোয়ার প্লাস ডি স্কোয়ার আহিব। ভেক্টর ডিবিক দুটা অপাংশ ভাগ কৰিব পাৰি, একদম হৈছে ডিবি কস থিতা অক্ষ দিশত আৰু ডিবি সাইন থিতা অক্ষ লম্ব দিশত। এম এনৰ দৰে কে এল দৈৰ্ঘ্যৰ অংশ বিবেচনা কৰিলে ডিবি দুটা অপাংশ হ'ব, ডি বি কস থিতা অক্ষৰ দিশত আৰু ডি বি সাইন থিতা অক্ষৰ লম্ব দিশত। এম এন আৰু কে এল এ সৃষ্টি কৰা ডি বি সাইন থিতা উপাংশ দুটা ইটোৱে সিটো প্ৰশমিত কৰিব আৰু ডি বি কস থিতা উপাংশ দুটা যোগ হ'ব, গতিকে কুণ্ডলটো এটা দুটা দৈৰ্ঘ্যৰ এই দুটা দৈৰ্ঘ্যৰ বাবে মুঠ চুম্বকীয় প্ৰাবল্য হ'ব টুৱাইচ ডি বি কস থিতা, গতিকে গোটেই কুণ্ডলটোৰ পৰা বাবে পি বিন্দুত প্ৰাবল্য হ'ব বি ইজিকেল টু ইণ্টিগ্ৰেশ্যন অফ ডি বি কস থিতা। আমি যদি ডায়াগ্ৰামটো যদি আমি তাত এংগুল থিতাটো যদি আমি বেলেগ ধৰণে লওঁ তেতিয়াহ'লে আমাক চাইনতো আহিব, কিন্তু আমি কস থিতাত অংশটো লৈ পিনি কৰিছোঁ, গতিকে কিছুমান টেক্সটত ডি বি চাইন থিতা বুলিও থাকে, গতিকে আমাৰ যিটো এংগুল আমি কোনটো ডাইৰেকশ্যন লৈছোঁ তাৰ ওপৰত ডিপেণ্ড কৰে।
এতিয়া ইন্টিগ্রেশন অফ টুয়াইস পাই আর 4 পাই আই ডিএল ডিভাইড বাই 4 পাই আর স্কয়ার প্লাস ডি স্কয়ার ইনটু কস থিটা ভ্যালু আমি পুট কই দিছো কস থিটা ডায়াগ্রাম টু পা আমা হিছে কালি ব্রাউন হেয়ার যেটু ফর্মুলা আমি জানো কস 20 বাই হাফ ইনচ গটিকে আর ডিভাইড বাই আর স্কয়ার প্লাস ডি স্কয়ার ইনটু হাফ এটা আমি ভ্যালু গিটা পুট কই দিছো যত যত ক্যান্সেল যায় এটা লগে পুট কই দিলো ইউনিট আই আর ডিএল 4 পাই আর স্কয়ার প্লাস ডি স্কয়ার 3 বাই 2 b = mu not i dl ৰ ঠাইত লিখিছলা l আহিব l ৰ ঠাইত আমি twice পাই হ'ব বুলি কোনক twice পাই twice পাই কেনচেল কৰি যোৱা যেটা কেনচেল গল তাৰ পিছত আমাৰ থাকিলে কিমান mu not i r স্কয়াৰ ডিভাইড বাই 2 r স্কয়াৰ প্লাছ d স্কয়াৰ হ'ব 3 বাই 2 এইটো আমাৰ আছে অক্ষত কুণ্ডলটোৰ সম্পূৰ্ণ হ'ব বুলি और केन्द्र उलियबले कैसे केन्द्र डि इजिकल टू जिरो गति केन्द्र चुम्बिक क्षेत्र हम बी इजिकल टू गति डि वेल्यू जिरो कर दिल हम पुट कर दिया डि ठाई जिरो पावर तो गुस जा थ्री बै टू आज तो मिनट आई आर स्कोर डिड बै टूस आई स्कोर गुस गल मिनट आई बै टूस किन हो गई इजिकल टू मिनट आई बै टूस ये से केन्द्र পিছৰ কথাটো আছিলে যে প্ৰিজমৰ প্ৰিজমগত্য পদাৰ্থৰ প্ৰতিহন অংক তলত দিয়া প্ৰকাশ ৰাখিটোৰ দিনৰ পৰা য'ত ব্যৱহৃত সংকেতসমূহে সচৰাচৰ অৰ্থ বহন কৰে এন টু ওৱান ইজিকেল টু চাইন এ প্লাছ ডি এম ডিভাইডেড বাই টু আৰু চাইন ডিভাইডেড বাই চাইন এ বাই টু এটা প্ৰিজমৰ ৰূপত থকা এটুকুৰা কাঁচৰ প্ৰতিহন অংক অজ্ঞাত এটা আপতিত ৰশ্মিৰ বাবে ন্যূনতম বিচ্যুতি কোণ যিটো কোৱা গৈছে 40 ডিগ্ৰী प्रिजम गठित पदार्थर प्रतिहनांक गणना कर प्रिजम कोण 60 डिग्री है उत्तर लिखने प्रथम डायग्राम ड्र कर लैस डायग्राम ए बी सी एट दु लगे तो आपतित रश्मि प्रतिहरित और रश्मिडाल निर्गत रश्मिडाल अपत्य रश्मिडाल पिछफाले बढ़ा दिले जी कण करे तो आम डेल धरीसूँ यू आए धरीसूँ एक फल आरान गए गए कण तो आई माइनास आर इमार्जेंट कण तो इ धरा गति के ए पार्ट तो इ माइनास आर एंगल तो डेल तो आई इधर डायग्राम तो ड्र कर लगे डायग्राम तो ड्र कर पिछड़ा उत्तर तो कारण लिखी ए बी सी एट प्रिजम ए बी और ए सी प्रतिफलन तल इतना यह प्रिजम कोण पि किऊ आपतित रश्मि किऊ आर प्रतिहरित रश्मि आर एस एस निर्गत कोण तो निर्गत रश्मि आर एस इतना चतुर्भुज ए किऊ एन आर ए किऊ एन आर ए चतुर्भुज तो विपरीत कोणबी 180 डिग्री है गति के कण किऊ एंगल किऊ प्लस एंगल आर इजिकल टू 180 डिग्री तेल अपोजिट कण 180 डिग्री हम गई एंगल कण ए प्लस कण एन इजिकल टू 180 डिग्री एक नम्बर इक्वेशन आम ट्राइंगल नेक्स्ट लैस ट्राइंगल किऊ एन आर ए भर ट्राइंगल जानते गोटे तीन कण जो कर 180 डिग्री है गति के आर ओवान आस आर ओवान आर टू और ये एंगल एन गति के 180 डिग्री दूटा एन एन आसे गति के जी 180 डिग्री आसे गति के एन एन आसे गति के एगत एक समान हम एक दूर आर ओन प्लस आर टू इजिकल टू ए समीकरण नम्बर आम तीन दिल ट्राइंगल ठीक तेरे किऊ आर एम ऊपर ट्राइंगल तो किऊ आर एम पर
ट्रायंगल तार कि हम जीतु इत ट्रायंगल त्रिभुज जिकोडाल बाहू जो बढ़ा दूँ जी उत्पत्ति है कण तो दूरवर्ती कण दूटार जुगफल समान है ये दूटा कणर जुगफल समान हम गति के जी कण उत्पन्न हो डेल लिखी गति के डेल इज डेल तो भर कणक गति के आई आर ओवान और इ माइनास आर टू जुगफल समान हम आम अलग एरेज कर आईर इटो आर ओन प्लास आर टू डेल आर ओन आर टू भेलू तो आम क्या पाई इतना ए गति के तक आम ए बढ़ाई दिल आई प्लास इ माइनास ए डेल डेल इज डेल तो आम कि आई प्लास इ माइनास ए क्वेश्चन नम्बर तो फोर दी के क्वेश्चन यूर तेरह सन में आ कि इक्वेशन के इनखे बनाब दिए परीक्षा जीतु एट प्रिजमर प्रिजम कोण ए मान निर्दिष्ट और प्रति आपतन कोण आई ओनर इर मानो निर्दिष्ट गति के आपतन कोण मान सलनी गई थे दिग्विच्युति कोण मानो सलनी हो गई थे आपतन कोण एट मानर विच्युति कोण मान निम्नतम है निम्नतम विच्युति कोण आई इजिकल टू इ आर ओवान इजिकल टू आर टू इजिकल टू आर और डेल इजिकल टू डेल एम एट कंडिशन मिनिमाम डेभियेशन कारण गति के निम्नतम विच्युति कोण कि हमगे आर ओवान प्लास आर आर इक्वेशन नम्बर तीन तो आर ओवान आर टू आर प्लास आर बहुत पारिम गति के टाइस आर इजिकल टू ए आर इजिकल टू ए टू और समीकरण चार आई प्लास आई इजिकल टू ए प्लास डि एम निम्नतम विच्युति कोण हम गति के टाइस आर इजिकल टू ए प्लास डि एम आई इजिकल टू ए प्लास डि एम डिवाइडेड बाय टू एखिनिक आम गए एम लिखीम स्नेलर सूत्र मते वायु सपेक्षे प्रिजम पदार्थ प्रतिनाक एन टू वन इजिकल टू सैन ए बै सैन आर आई भेलू तो आम सैन आई भेलू तो बढ़ाई दिल ए प्लास डि एम डिवाइडेड बै टू और आर भेलू तो सैन ए बै टू ये आम कमला तो उलियब दी क्वेश्चन तो नेक्स्ट मैं न्यूमेरिकल प्रब्लेम आम डे दी न्यूनतम विच्युति कोण डि एम इजिकल फोर्टी डिग्री प्रिजम कोण ए इजिकल सिक्सटी डिग्री प्रिजम गठित पदार्थ प्रतिहनांक हम म्यूजिकल टू सैन ए प्लास डि एम डिवाइडेड बै टू और सैन ए बै टू गए म्यूजिकल टू सैन सिक्सटी डिग्री प्लास फोर्टी डिवाइड टू और सैन सिक्सटी डिग्री डिवाइडेड बै टू और सिक्सटी प्लास फोर्टी कह मैं हाण्ड्रेड डिवाइडेड बै टू आने सैन फिफ्टी डिग्री एट थार्टी डिग्री और फिफ्टी डिग्री और थार्टी डिग्री भेलू क्या पुट कर लो पॉइंट सेवेन सिक्स सिक्स और पॉइंट फाइव मैंने डिवाइडेड कर दिया मिउ भेल तो पालू मैं वन पॉइंट फाइव थ्री टू यूटा मैं उलियब दी पिछर क्वेश्चन तो आज एट परिष्कार चित्र आँक एकक रेखाचित्र सृष्टि हुआ अपवर्तन परिघटना तो आलोचना कर वन प्लास फोर जी कल फाइव गए प्रथम ड्राइग्राम तो ड्र कर लगे ड्र कर लिखा कथा लिखी पोहर पथत थका बाधा सृष्टि कर छायर भर भर अंश लोहर बेका और इार सीमार ऊर उज्जवल अनुज्जवल पति सृष्टि हुआ परिघटना पोहर अपवर्तन बोले धरा हल ए वि तरंग मुख डि बेधर छिद्रत आपतित हाइजेनर सूत्र मते ए वि तरंगर गौण तरंग मुखर परिपतनर फलत अपवर्तन परिघटना देखा जा जदि गौण तरंग थीटाकोण करि पी बिंदुत फोकास हय आरु ए एन ए पुरा बि रश्मिर तुलना लम्ब हय तेंते ए आरु बिर माजत पथर पार्थक्य एक्स इजिकल टू बि पी माइनास ए पी इजिकल टू बि एन इजिकल टू ए पी ए वि साइन थीटा इजिकल टू डि साइन थीटा जीतु किऊ बिंदुत आपतित पोहरबूर फोकास हय गतिके इ उज्जवल हब जदि पी बिंदु पथ पार्थक्य एक्स इजिकल टू लेमडा और थीटा इजिकल टू थीटा वान हय तेतिया हले डि साइन थीटा वान इजिकल टू लेमडा
গতিকে প্রথম আন্ধার প্রতির ডি সাইন থিটা লেমডা হব, দ্বিতীয় আন্ধার প্রতির ডি সাইন টু ইজিকাল টু টুয়াইস লেমডা, আর এন আন্ধার প্রতির ডি সাইন থিটা এন ইজিকাল টু এন লেমডা। ঠিক এনেদরে আমি দেখিলোগৈ যে থিটা এন টু কিমান হবগৈ, এপ্রক্সিমেটলি ইকুয়াল টু সাইন থিটা এন ইজিকাল টু এন লেমডা ডিভাইডেড বাই টু। আর যদি এক্স ইজিকাল টু টুয়াইস লেমডা বাই টু হয় আর থিটা ইজিকাল টু থিটা ওয়ান ড্যাশ হয়, তেন্তে ডি সাইন থিটা ওয়ান ড্যাশ ইজিকাল টু টুয়াইস লেমডা বাই টু। আর ইয়াত গৌণ উজ্জ্বল প্রতি দেখা যায়, এই ডায়াগ্রামটো এইদৰে এটা 2023 চনৰ যিটো হাই ছেকেণ্ড 12 ক্লাছ 12ৰ ফিজিক্সৰ লাষ্ট কুৱেশ্যনটো আহিছিলে পেপাৰখনৰ, অথবা বুলিয়ে দিছিলে যে ভৰ শক্তিৰ সমতুল্যতাৰ সম্বন্ধটো লিখা, সম্বন্ধটো কোনে আৱিষ্কাৰ কৰিছিল, 9×10^13 জুল শক্তিৰ সমতুল্য ভৰ গণনা কৰা, সম্বন্ধটোৰ কিবা পৰীক্ষালব্ধ প্ৰমাণ আছেনে, 1+1+2+1=5। এতিয়া লিখছোঁ আমি ভৰ শক্তিৰ সমতুল্যতাৰ সম্বন্ধটো হৈছে ইজিকেল টু এম চি স্কুৱাৰ, য'ত ইটো আছিলে শক্তি, এম টু ভৰ, আৰু চিটো আছে শূন্যত পোহৰৰ বেগ। এতিয়া সম্বন্ধটো কোনে আৱিষ্কাৰ কৰিছিল, সম্বন্ধটো এলবাৰ্ট আইনষ্টাইনে আৱিষ্কাৰ কৰিছিল। আমি নিউমেৰিকেল প্ৰব্লেমটো লৈ আহিছোঁ, আমি ইয়াত ভেলুকেইটা পুট কৰি লৈছোঁ যে দিয়া আছে ইজিকেল টু 9×10^3 জুল, 9×10^13 জুল আছিলে দেই, এইটো 9×10^13 জুল, এইটো 13 হ'ব, 9×10^13 জুল। সমতুল্য ভৰটো আমাৰ কুৱেশ্যন মাৰ্ক, আৰু পোহৰ বেগটো আমি জানোৱে 10^8 মিটাৰ পাৰ ছেকেণ্ড। গতিকে ইজিকেল টু এম চি স্কুৱাৰ, আমাক এমটো লাগে, গতিকে এম ইজিকেল ডি বাই চি স্কুৱাৰ আহিলে। তাৰ নেক্সটত আমি ইভেনটো পুট কৰি দিলোঁ, চি পোহৰ বেগটো আমি জানোৱে 10^8 চি স্কুৱাৰ, গতিকে হোল স্কুৱাৰ ওপৰত থাকিলে 9×10^13, তলত 10^9 10^16, 9×9 কেঞ্চেল কৰি যাব, ইটো কেঞ্চেল কৰিব, থাকিলে 10^13-16, গতিকে এম অ' ভেলটো 10^-3 কেজি, বা 10^-3 কেজি হ'ল, বা এম জিকেলটো আমি কম পালোঁ 1 গ্ৰাম, এইটো আমাৰ এনচাৰটো। এতিয়া আমাক কুৱেশ্যন লাষ্টত দিছিলে পৰীক্ষাটো কিবা পৰীক্ষালব্ধ প্ৰমাণ আছে না সমনটোৰ, সমনটোৰ পৰীক্ষালব্ধ প্ৰমাণটো এতিয়ালৈকে পোৱা নাই পৰীক্ষালব্ধ। এতিয়া এই চিৰিজটোত অকল কুৱেশ্যন এনচাৰখিনিহে কৈ দিয়া হৈছে, ইয়াত ডিটেইলছ একো বুজোৱা নাই। গতিকে ভিডিঅ'টো লাইক আৰু ছাবস্ক্ৰাইব কৰিব।